আজি বিশ্ব কবিতা দিৱস। এই উপলক্ষে এটি স্বৰচিত কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটিৰ নাম ইছামতী নদীৰ বন্যা। নীল সুৰ প্ৰভাততে সুনীল জলধি তৰংগ যেন স্বপ্নাদীপ্ত কল্পনা দেশ কোনো এক ইছামতী নদীৰ পাৰত জিৰাইছিল ভগীৰথ কাংক্ষিত বাসনালৈ। এক মধুৰ প্ৰত্যাশাত জনতাৰ হৃদয়ে হৃদয়ে জ্বলি উঠিছিল অযুত আশা। আত্ম অধিকাৰত সংপৃক্ত সাধনা যেন অনন্ত প্ৰজ্ঞা হৈ নামি আহিছিল মহাদেৱৰ জটাৰ মাজে পংকিল পৃথিৱীলৈ দ্বিধা নিখোজে। মানুহ আৰু পৃথিৱীৰ সতে সৃষ্টিৰ যি সম্বন্ধ, জ্ঞান আৰু পাণ্ডিত্যৰ ক্ষণ নীৰৱতাত যি অন্তৰীক্ষ দৃষ্টি বিনিময়, কোনো এক দিব্য পোহৰৰ দিব্যময় সৌন্দৰ্যময় উপকণ্ঠত যি প্ৰাণময় সজীৱতা, সিয়ে মোৰ কুটিৰ প্ৰান্তত আশাৰ প্ৰদীপ হৈ কেতিয়াবা উজ্জ্বলভাৱে জ্বলি উঠে, কেতিয়াবা অস্তগামী সূৰ্যৰ ম্লান জ্যোতি বিকিৰণ কৰি অসীম সৃষ্টিৰ দৃষ্টিৰ অতল গভীৰতাত সৃষ্টি কৰে স্বচ্ছ মন আকাশৰ বিজন মহত্ব শব্দহীন নিস্তব্ধ হৃদয় প্ৰান্তত। বিকশি উঠে শীতোজ্জ্বল নিয়ৰ সিক্ত কবিতা কুসুম, কবিতাৰ নতুন সজ্জাত নাচি উঠে সন্ধ্যা তৰা স্ৰোতস্বিনী নিজন তটত। ঘন বন ছায়াৰ মলায়নীন শান্ত সুবাসত জনচেতনাৰ উত্থান পতনৰ মাজে নাচি উঠা স্বপ্নীল জলধিৰ তৰংগই তৰংগই কোনো এক ইছামতী নদীৰ বন্যাত পৃথিৱীলৈ নামি আহিব সভ্যতাৰ নতুন জোৱাৰ।